এছ আই পৰীক্ষাৰ নিযুক্তিৰ যি পৰীক্ষা হৈছে তাৰ প্ৰশ্ন কাকত ফাইলৰ পিছত গোটেই অসমত এটা হৈচৈৰ সৃষ্টি হৈছে আৰু সোণোৱাল চৰকাৰৰ ব্যৰ্থতা স্পষ্টৰূপত জনগণৰ সন্মুখত প্ৰকাশ পাই উঠিছে। যিদিনাখন প্ৰশ্ন কাকত ফাইল হৈছিল সেইদিনাখন আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে দাবী উত্থাপন কৰিছিলোঁ যে এই কেলেংকাৰীৰ চি বি আই তদন্ত হ'ব লাগে, কাৰণ আমি সিদিনাখনে গম পাইছিলোঁ যে এই কেলেংকাৰী কিমান গভীৰলৈ বিয়পাই আছে। আৰু সেয়েহে আজিও আমি বাৰম্বাৰ দাবী উত্থাপন কৰিছোঁ যে যি এছ আই নিযুক্তি পৰীক্ষাৰ কেলেংকাৰী হৈছে এই কেলেংকাৰীৰ তদন্ত চি বি আই কৰিব লাগিব, চি বি আই কৰিব লাগিব, চি বি আই কৰিব লাগিব। ইয়াৰ অন্যথা কেতিয়াও এই কেলেংকাৰীৰ যি গভীৰতা তাক কেতিয়াও পোহৰলৈ নাহিব। তথ্য প্ৰমাণৰ ভিত্তিত আমি নিঃসন্দেহে আৰু স্পষ্টতাৰে ক'ব বিচাৰোঁ যে এই কেলেংকাৰীত অসমত হোৱা এছ আই নিযুক্তি পৰীক্ষাৰ কেলেংকাৰীত বিজেপি দল, আৰ এছ এছ আৰু সোণোৱাল চৰকাৰ প্ৰত্যক্ষভাৱে জড়িত হৈ আছে। যি এছ আই নিযুক্তি পৰীক্ষাৰ কেলেংকাৰী হৈছে এই নিযুক্তি পৰীক্ষাৰ কেলেংকাৰীৰ অভিকেন্দ্ৰ হৈছে অসম ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় হেঙেৰাবাৰী, পল্টন বজাৰৰ কেশৱধাম আৰু ৰাজধানী দিছপুৰ। সম্পূৰ্ণ আপোনালোকে দেখা পাইছে যে দল, চৰকাৰ আৰু আৰ এছ এছে মিলি এই কেলেংকাৰী সংঘটিত কৰিলে। আমাৰ হাতত প্ৰকাশ অহা খবৰ আৰু সংবাদ মাধ্যমত পোৱা খবৰৰ ভিত্তিত এই কথা নিঃসন্দেহে ক'ব পাৰি যে অসমত যি পঞ্চায়তৰ গ্ৰামোন্নয়ন নিযুক্তি বিভাগত যি কেলেংকাৰী সংঘটিত হৈছিল সেই কেলেংকাৰীত যিসকল ব্যক্তি জড়িত আছিল, এ পি ডি এছ এলৰ নিযুক্তি যি কেলেংকাৰীত যিসকল জড়িত আছিল, জলসিঞ্চন বিভাগৰ নিযুক্তিৰ কেলেংকাৰীত যিবিলাক জড়িত আছিল আৰু জনসংযোগ বিভাগৰ নিযুক্তিৰ কেলেংকাৰীত জড়িত হৈছিল সেই সকলো ব্যক্তি এই এছ আই নিযুক্তি পৰীক্ষাৰ কেলেংকাৰীটো জড়িত হৈ আছে। আৰু এই কেলেংকাৰী কেৱল বিজেপিৰ দল আৰু গেৰুৱা বাহিনীৰ স্থাপকক, তেখেতৰ নিজৰ মানুহক নিযুক্তি কৰিবৰ কাৰণে এই কেলেংকাৰী সংগঠিত কৰা হৈছে। সকলোবিলাক নিযুক্তি কেলেংকাৰীত আমি দেখা পাইছোঁ যে বিজেপি আৰু গেৰুৱা বাহিনীৰ মানুহক ইয়াত নিযুক্তি দিয়া হয় সিংহভাগ, আৰু তাৰ এটা অংশ এই যিবিলাকে নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰে তেখেতসকলৰ হাতলৈ এৰি দিয়া হয় আৰু তেখেতসকলে তাৰ ওপৰত দালালি কৰি এইদৰে নিযুক্তি কেলেংকাৰীবিলাক সংগঠিত কৰি আহিছে। এই কেলেংকাৰীত সৰ্বানন্দ সোণোৱাল, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠ, মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘনিষ্ঠ, দীপন ডেকাজীৰ জড়িত, একেদৰে এই পৰীক্ষা অনুষ্ঠিত কৰা প্ৰতিষ্ঠানৰ লগত জড়িত প্ৰাঞ্জল বৰুৱা নামৰ ব্যক্তিজনো সৰ্বোত্তো প্ৰকাৰে জড়িত। এই প্ৰাঞ্জল বৰুৱা নামৰ ব্যক্তিজন কেৱল এছ আই নিযুক্তি কেলেংকাৰীতে নহয়, আমাৰ হাতত অহা তথ্য অনুসৰি এই প্ৰাঞ্জল বৰুৱা নামৰ ব্যক্তিজন এ পি ডি এছ এলৰ যি নিযুক্তি কেলেংকাৰী, পি এন আৰ ডি যি নিযুক্তি কেলেংকাৰী, জনসংযোগ বিভাগৰ যি নিযুক্তি কেলেংকাৰী, এই সকলো কেলেংকাৰীৰ লগত জড়িত হৈ আছে এই প্ৰাঞ্জল বৰুৱা নামৰ ব্যক্তিজন। আপোনালোকে সকলোৱে কৈ আছে ডি আই জি পি কে দত্তই কেলেংকাৰীত কেনেকৈ জড়িত, তাৰ সম্পূৰ্ণ তথ্য প্ৰমাণ পোহৰলৈ আহিছে, কিন্তু আমাৰ হাতত অহা খবৰ অনুসৰি এই যি নিযুক্তি বোৰ্ডৰ অধ্যক্ষ প্ৰদীপ কুমাৰো ধোঁৱা তুলসীৰ পাত নহয়। আমাৰ হাতত অহা তথ্য অনুসৰি কেৱল ডি আই জি পি কে দত্ত নহয় আৰু কেইবাজনো ডি আই জি লেভেলৰ বিষয়া এছ আই নিযুক্তি কেলেংকাৰীত প্ৰত্যক্ষভাৱে জড়িত হৈ আছে। আমাৰ হাতত যেতিয়া তথ্য প্ৰমাণবিলাক সম্পূৰ্ণৰূপে আহি পৰিব সেই সকলো তথ্য প্ৰমাণ আমি আপোনালোকৰ আগত ৰাজহুৱা কৰিম। আৰু এতিয়া আহিব বিচাৰিছোঁ মূল বিষয়টোলৈ। এই কেলেংকাৰীত মূল খলনায়কজনে হৈছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এছ আইৰ যি নিযুক্তিৰ যি কেলেংকাৰী এই কেলেংকাৰী বুজা তেখেতে গাত পাতি ল'ব লাগিবই। আৰু সেইকাৰণে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে বাৰম্বাৰ দাবী উত্থাপন কৰিছোঁ যে এই নিযুক্তি কেলেংকাৰীৰ তদন্ত চি বি আইৰ হ'ব লাগিব। আমি সেইকাৰণে দাবী উত্থাপন কৰিছোঁ আজি যে এই নিযুক্তি কেলেংকাৰীৰ তদন্তৰ আওতালৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আনিবই লাগিব, নহ'লে কেতিয়াও এছ আই নিযুক্তি কেলেংকাৰীৰ তদন্তৰ প্ৰকৃত যি গভীৰতা সেই গভীৰতা কেতিয়াও পোহৰলৈ নাহিব। আৰু যিহেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক এই কেলেংকাৰীৰ তদন্তৰ আওতালৈ আনিব লাগিব, সেইকাৰণে এই তদন্ত কেৱল চি বি আই কৰিব লাগিব। আৰু কিবা কাৰণত যদি চি বি আইৰ কাৰণে সম্ভৱ নহয় তেনেহ'লে গুৱাহাটী হাইকোৰ্টৰ কোনোবা ছিটিং সন্মানীয় জাজৰ দ্বাৰা এই নিযুক্তি কেলেংকাৰীৰ তদন্ত কৰোৱাব লাগিব। কিন্তু আমাৰ প্ৰাথমিক দাবী যিহেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল এই কেলেংকাৰীৰ মূল খলনায়ক, যিহেতু তেখেতক তদন্ত আওতালৈ আনিবই লাগিব, গতিকে এই তদন্ত কৰিব লাগিব কেৱল চি বি আইয়ে। আৰু যদি চি বি আই নকৰে এই তদন্ত দেখা পাব অন্য বহু তদন্তৰ দৰে এছ আই নিযুক্তি কেলেংকাৰীৰ তদন্তও একে ভেকু ভাওনাত পৰিণত হ'ব।